হয়, নিশ্চয়কৈ ক'ব লাগিব। আজি মহানৱমী আৰু মহানৱমী উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ দলগাঁৱত। আৰু দলগাঁৱৰ এয়া হৈছে সৰ্বজনীন পূজা মন্দিৰ বাৰুৱাৰী, 106 বছৰ পুৰণি এই মন্দিৰ। আৰু এই আজি পুৱাৰ ভাগত কিন্তু বিশেষকৈ নৱমীৰ দিনটোতে ভিৰ কৰে ভক্তপ্ৰেমী ৰাইজে। আমি পোনে পোনে সামগ্ৰিক পৰিৱেশটো দেখুৱাব চিন্ময়ে, এই মন্দিৰৰ পৰিৱেশটো দেখুৱাব চিন্ময়ে। আৰু নৱমীৰ দিনটোতে এনেদৰে ভক্তপ্ৰেমী ৰাইজে এনেদৰে ভিৰ কৰা পৰিলক্ষিত হয় এই বাৰুৱাৰী পূজা মন্দিৰ আৰু 106 বছৰ পুৰণি এই মন্দিৰ। আৰু এই মন্দিৰত বিশেষকৈ পুৱাৰ ভাগত এনেদৰে ভিৰ কৰা পৰিলক্ষিত হয়। আমি পোনে পোনে সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। চিন্ময়ে ঢাকৰ শব্দ, যিহেতু বিভিন্ন ভক্তই এনেদৰে মা দুৰ্গাৰ আশীৰ্বাদ ল'বলৈ আহে। আৰু আমি আপোনালোকক এই দুৰ্গা মাৰ প্ৰতিমাৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম পোনপটীয়াকৈ নৱমীৰ দিনটোত। আৰু বিভিন্ন ভক্তপ্ৰেমী ৰাইজে এনেদৰে ভিৰ কৰিছে নৱমীৰ দিনটোত। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰিম, ইয়াৰে আছে দেওৰ লগত কথা পাতিম। আজি নৱমী, আজি মহানৱমী। এই পূজা ৰাতিপুৱা আমি 8:30 বজাৰ লগে লগে আৰম্ভ কৰিছোঁ। পূজা আপোনাৰ 1:34 বজালৈ যিহেতু পূজাৰ সময়, এই সময়ৰ ভিতৰত ধুনীয়াকৈ ইয়াত পূজা সম্পাদন কৰা হ'ব। 12:30 বজাত ভক্তসকলক মই জনাই দিছোঁ, তেওঁলোক ইয়াত মহাশান্তিৰ কাৰণে আহিব। এই পূজাটোৰ মানে এটি ডাঙৰ বৈশিষ্ট্য আছে যে এই অঞ্চলৰ গোটেই মানুহ, যদিও দলগাঁৱত বিভিন্ন পূজা আছে, কিন্তু মহাশান্তিৰ সময়ত গোটেই অঞ্চলৰ মানুহ মানে ইয়াত শান্তি ল'বলৈ আহে। আৰু এটি বিশেষত্বৰ কথা কৈছোঁ, এই পূজাখনত মই যিহেতু এই পূজাৰ পূজাৰী, ইয়াত আমাৰ 117 বছৰ হৈছে বৰ্তমান। কেৱল আমাৰ ঘৰৰ পৰিয়ালে এই পূজাখন আমি চলাই আছোঁ। মোৰ ককাই প্ৰথম প্ৰতিষ্ঠা কৰিছিলে এই পূজা, মোৰ ককা ঢুকোৱাৰ পিছত মোৰ দেউতা থাকিলে, জনামতে 54 ইয়াৰ্ছ দেউতাই ইয়াতে পূজা কৰিছে। এতিয়া দেউতা ঢুকোৱাৰ আজি 7 বছৰ হ'ল। এই 7 বছৰ হোৱাৰ পিছত এতিয়া আকৌ মই পুনৰ আমাৰ ঘৰৰ পৰা এই পূজাত মানে পুৰোহিত হিচাপে প্ৰতিনিধিত্ব কৰি আহিছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু পোনে পোনে আপোনালোকক ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ। বিভিন্ন ভক্তই এনে ভক্তপ্ৰেমীয়ে এনেদৰে ভিৰ কৰিছে বাৰুৱাৰী পূজা মন্দিৰত। আমি কিছু মতামত ল'বলৈ চেষ্টা কৰিম। সেই কমিটিৰ বিষয়ববীয়াসকল আছে, আমি তালৈ লৈ যাইছোঁ, কিছু মতামত ল'বলৈ চেষ্টা কৰিম। পোনে পোনে মই তেওঁলোকৰ কাষলৈ গৈছোঁ। কিন্তু ক'ব লাগিব যে এই বাৰুৱাৰী পূজা মন্দিৰত বিভিন্ন ভক্তই এনেদৰে ভিৰ কৰে নৱমীৰ দিনটোত। আৰু কমিটিৰ বিষয়ববীয়া আছে, মই তেওঁলোকৰ কথা পাতিব। নমস্কাৰ, আমাৰ টাইমেটৰ মানে কেমেৰামেন তথা সংবাদী দুগৰাকীক মই ধন্যবাদ জনাইছোঁ। আমাৰ দলগাঁও বাৰুৱাৰী দুৰ্গা পূজা মন্দিৰ প্ৰাংগণত আজি ৰাইজৰ মাজত মানে প্ৰদৰ্শিত কৰাৰ কাৰণে। এতিয়া মই আমাৰ দলগাঁও বাৰুৱাৰী দুৰ্গা পূজা মন্দিৰ এয়া আজি 106 বছৰীয়া পুৰণি। আমি 106 বছৰে ইয়াতে আমাৰ পূৰ্বপুৰুষসকলেও পালন কৰি আছে, আমিও এই এতিয়া প্ৰতিষ্ঠা কৰিছোঁ তেনেকৈ। আৰু এই দলগাঁও বাৰুৱাৰী দুৰ্গা পূজা মন্দিৰ প্ৰাংগণত যোৱাকালি আমাৰ অষ্টমী পূজা হৈ গ'ল, যথেষ্ট মানুহৰ সমাগম হৈছিল, শৰাই আগবঢ়াইছিলে। আৰু আজি নৱমী, এই নৱমী দিনাখনো ভক্তপ্ৰাণ ৰাইজে আহি আছে। আৰু এই নৱমী পূজাত তাৰমানে আমাৰ আজি প্ৰগ্ৰাম হ'ল আবেলি 4টা বজাত চিপাধাৰৰ বিভিন্ন মানে কলাকৃষ্টিৰে পৰিপুষ্ট এটা টীম, তেওঁলোকে 4টা বজাত প্ৰদৰ্শন কৰিব। এই প্ৰদৰ্শনেৰে আমি আজি নৱমীৰ এই কাৰ্যসূচী লৈছোঁ। আৰু এতিয়া আমি দলগাঁও এই বাৰুৱাৰীৰ পূজা মন্দিৰ আমি দুৰ্গামাৰ আশীৰ্বাদত এনেকুৱা পৰিপুষ্ট হৈছোঁ, ভাল লাগিছে যে আমি নিজকে এই দলগাঁৱৰ ব্যৱসায়ীসকলক এটা ব্যৱসায়ী প্ৰতিষ্ঠান নিৰ্মাণ কৰি তেওঁলোকক ব্যৱসায়ৰ সুযোগ দিব পৰাৰ কাৰণে আমি দুৰ্গামাক মানে ধন্যবাদ জনাইছোঁ, আশীৰ্বাদ বিচাৰিছোঁ। আজি আপোনালোকে কি কি কাৰ্যসূচী? আজি কাৰ্যসূচী আছে আমাৰ, এতিয়া আমাৰ যিটো অঞ্জলি হ'ব ঠিক 12:30 নৱমীৰ অঞ্জলি, আমি সমূহ ভক্তপ্ৰাণ ৰাইজে এই অঞ্জলি গ্ৰহণ কৰিম। তাৰপিছতে আমাৰ আয়তীসকলে অলপ কিবা নাম প্ৰসংগ কৰিব। তাৰপিছত 4টা বজাত আমাৰ হেৰি খাৰ চিপাধাৰৰ মানে বিভিন্ন কলাকৃষ্টিৰে পৰিপুষ্ট এটা টীম, তেওঁলোকে প্ৰদৰ্শন কৰিব বেণ্ড পাৰ্টি। গতিকে আমি সেইখিনিয়ে আজি নৱমী ৰাখিছোঁ। কাইলৈ আমাৰ দশমী, এই দশমীৰ দিনাখন আমি আমাৰ এই দলগাঁৱৰ বাৰুৱাৰী পূজা মন্দিৰ প্ৰাংগণৰ পৰা আমি দুৰ্গামাইক মানে বিসৰ্জন নিদিওঁ, ইয়াতে আমি বিসৰ্জন দি ৰাখি দিম স্থায়ীভাৱে, যাতে গোটেই বছৰটো ভক্তপ্ৰাণ ৰাইজে এই দুৰ্গামাইক আমাৰ আৰাধনা কৰিব পাৰে, তাৰ কাৰণে আমি তেনেকুৱা মানে প্ৰস্তুতি চলাই ৰাখিছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু মই পোনে পোনে আৰু এগৰাকী আছে, তেওঁৰ লগত কথা পাতিবলৈ লৈছোঁ। আপুনি অলপ উঠি দিয়ক, ভাল হয়। কি ক'ব? মই আৰু কি কওঁ, পূজা হৈ চলি আছে, পূজাত আহিছোঁ, পূজাটো ভালদৰে হৈ আছে। এইটোৱে আৰু। কিমান বছৰ পুৰণি এইখন পূজা? এইটো
এশ ছয় বছৰ হ'ল নেকি? আপোনাক ধন্যবাদ জনাইছোঁ। মই পোনে পোনে আপোনালোকক দেখুৱাইছোঁ, এয়া আছে বাৰোৱাৰী আৰু বাৰোৱাৰীৰ পৰা পুৱা চিন মই দেখুৱাই আছে পোনপটীয়া সম্প্ৰচাৰ যোগে টাইমেটৰ দৰ্শকসকলক। যিহেতু ক'ব লাগিব যে এই বাৰোৱাৰী পূজা মন্দিৰত বিভিন্ন ভক্তই এনেদৰে নৱমীৰ দিনটোত এনেদৰে ভিৰ কৰিবলগীয়া হয়।